Hello guys, মই Mintu. Welcome to back my YouTube channel. So মই আছো আজি আপোনাৰ ৰাণী খামাৰ waterfall. তো চাইছে গম পাইছে আপোনালোকে কেনেকুৱা ধুনীয়া ঠাই হয়। তো বন্ধুসকল চাই থাকক নহ'লে দেই। আহে নাপাওঁ কিমান দূৰ পাম আৰু বা কিমান দূৰ আছে নাজানো আৰু দেই চাওঁ কি হয় এতিয়া গৈ থাকোঁ আগলৈ চাই থাকক আপোনালোকে আহি পালোঁ পামেই আৰু কিবা এটা দেখা পালোঁ দোকানত তাকে এইটো অলপ ট্ৰাই কৰোঁ বুলি ভাবিলোঁ চব ট্ৰাই কৰি চালোঁ অকণমান ডিফাৰেণ্ট আছে আমাতকৈ আমাৰ তাতেতো বেলেগ ইয়াতে অলপমান বেলেগ গাঁৱৰ বস্তুটো অলপ ভাল বেয়া হোৱা নাই ধুনীয়া বাবু এই কি কয় ৱাটাৰফলটোৰ কিমান দূৰ আছেনো 800 কিলোমিটাৰ বড় হাৰামি हो আহি পালোঁ আমি ৱাটাৰফল আহি পালোঁ কি ক'ত আছে আহি পালোঁ ফাইনেলি আহি পালোঁ আৰু তাকে আৰু বহুত ভাল লাগিছে বহুত কষ্ট হৈছে আহিলোঁ একচুৱেলি আহোঁতে আমাৰ লেট হ'ল এতিয়া বেছি টাইম নাই বুলি ক'লে তো যিমানখিনি টাইম পাওঁ অলপমান টাইমটো অলপ স্পেল কৰোঁ চাহক বন্ধুসকল আপোনালোকক ভালকৈ দেখাইছোঁ মই ৱাটাৰফলটো চাব আপোনালোকে
तो देख लो दोस्तों हम लोग कहाँ आ गया, अभी हम लोग नहाने के लिए आ गया। तो जानिया